আজি আমৰ আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। প্ৰথমে এয়া আমখিনি ভালদৰে ধুই পানীখিনি শুকুৱাই ল'লোঁ আৰু এতিয়া গোটেই আমখিনি মিডিয়াম চাইজত কাটি ল'ম। গোটেই আমখিনি মিডিয়াম চাইজত কাটি ল'লোঁ। ইয়াত জোখ অনুসৰি নিমখ দি লৈছোঁ আৰু লগতে ডাঙৰ চামুচৰ 2 চামুচ হালধি দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। আমখিনি ভালদৰে মিহলাই লৈছোঁ আৰু এইখিনি দিনটোৰ কাৰণে ৰ'দত শুকুৱাই ল'ম। চোকা ৰ'দ হ'লে এটা ৰ'দ হ'লেই হ'ব। আনফালে আচাৰত দিবৰ কাৰণে অলপমান পাঁচফোৰণ লৈছোঁ আৰু পাঁচফোৰণখিনি এতিয়া 2-3 মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম। মই ইয়াত অন্য মছলা ব্যৱহাৰ নকৰোঁ। মছলাখিনি কম জুইতে ইয়াৰ সেমেকা ভাৱটো যোৱালৈকে লৰাই লৰাই ভাজি ল'লেই হ'ল। মোৰ মছলাখিনি ভাজি লোৱা হৈ গ'ল। এতিয়া এইখিনি কেৰাহীৰ পৰা নমাই ঠাণ্ডা হ'লে মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। আমখিনি দিনটোৰ কাৰণে শুকুৱাই ল'লোঁ আৰু ইয়াত এতিয়া গ্ৰাইণ্ড কৰি লোৱা মছলাখিনি দি লৈছোঁ আৰু লগতে ডাঙৰ চামুচেৰে 2 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম আৰু ইয়াত এতিয়া অলপমান মিঠাতেল দি লৈছোঁ। তেলখিনি ভালদৰে গৰম কৰি ঠাণ্ডা কৰি লৈছিলোঁ আৰু এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। ইয়াত ভোট জলকীয়া 3টা শুকুৱাই থৈছিলোঁ, সেইকেইটাও দি লৈছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি চিচাৰ বৈয়াম এটাত ভৰাই মাজে মাজে এইখিনি ৰ'দত দি থাকিব আৰু আমাৰ আমৰ আচাৰ ৰেডি হৈ গ'ল। ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।